মুহূৰ্তত অন্য এটা ব্ৰেকিং নিউজ লৈ আহিছো ইতিমধ্যে 7.4 প্ৰাবল্যৰ এটা বৰ ভূঁইকপে টাইৱান সমগ্ৰভাৱে ধ্বংস কৰি গৈছে এক প্ৰকাৰ হোচ যিসমূহ অট্টালিকাত আসপাতৰ দৰে খহি পৰা দেখিবলৈ পোৱা গৈছে যাৰ ফলত এতিয়া টাইৱানৰ যিসকল আসলতে স্থানীয় লোক তেওঁলোকৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে আমি কেবাটাও দৃশ্যাংশ ইতিমধ্যে সংগ্ৰহ কৰিছো যি দৃশ্য দেখিলে আপোনাৰ বুকু কপি উঠিব কেনে ধৰণৰ এক পৰিস্থিতিৰ আসলতে টাইৱান সন্মুখীন হৈছিলে তাত থকা জনতা আমি প্ৰত্যেকটো দৃশ্যাংশ আপোনালোকক দেখুৱাই যাম আৰু বিশদ তথ্যখিনিও জনাই যাম 7.4 প্ৰাবল্যৰ ভূমিকম্পৰ 11টাকৈ ভয়ংকৰ দৃশ্যাংশ বন্দী হৈ ৰৈছে কেমেৰাত আৰু আমি ইতিমধ্যে এইসমূহ দৃশ্যাংশ সংগ্ৰহ কৰিবলৈ সক্ষম হৈছো দৃশ্য দেখিলে আপোনাৰ বুকু কঁপি উঠিব জনতাৰ মাজত এতিয়া হোৱা দোৱা লাগিছে এক ভয়ংকৰ পৰিস্থিতি বৰ্তমান সমগ্ৰ টাইৱানত 7.4 প্ৰাবল্যৰ এটা বৰ ভূঁইকপ যাৰ ফলত খহি পৰিছে এটাৰ পাছত আন এটা সুউচ্চ অট্টালিকা অন কেমেৰা কপি উঠিছে উৰণ সেতুসমূহ এক ভয়ংকৰ পৰিস্থিতি বৰ্তমান সৃষ্টি হৈছে তাত আমি ইতিমধ্যে উল্লেখ কৰিছো চলন্ত মেট্ৰৰ ভিতৰতো যাত্ৰীসকলৰ এক হাহাকাৰ অৱস্থা শেহতীয়া দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই যাম ভূমিকম্পত এই পৰ্যন্ত 50 গৰাকীৰো অধিক লোক আহত হোৱাৰো খবৰ লাভ কৰা হৈছে সমান্তৰালভাৱে বৰ ভূঁইকপৰ পাছতে টাইৱান জাপান ফিলিপাইনত চুনামিৰো সতৰ্কবাণী এইবাৰ জাৰি কৰা হৈছে উপকূলীয় অঞ্চলসমূহত প্ৰশাসন এক প্ৰকাৰ এতিয়া সষ্টম হৈ পৰিছে কিয়নো যিকোনো সময়তে আচলতে অপ্ৰীতিকৰ পৰিস্থিতিৰ সূচনা হ'ব পাৰে গতিকে তেওঁলোকক উদ্ধাৰৰ বাবে বিশেষকৈ এতিয়া প্ৰশাসনৰ লোকসকল যথেষ্ট সষ্টম হৈ আছে তেওঁলোক সতৰ্ক হৈ আছে যিসমূহ দৃশ্যাংশ আচলতে আমাৰ আমি বৰ্তমান সংগ্ৰহ কৰিবলৈ সক্ষম হৈছোঁ এইসমূহ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাম কেনে ধৰণৰ এক পৰিস্থিতি জনতাৰ মাজত বৰ্তমান কি এক হাহাকাৰ অৱস্থা সুউচ্চ এটাৰ পাছত অট্টালিকা এনেধৰণে খহি পৰিছে তাজপাতৰ দৰে এয়া হৈছে প্ৰথমটো দৃশ্যাংশ আমি দেখুৱাইছোঁ এইখন এখন উৰণ সেতু আৰু সেই স্থানতে 7.4 প্ৰাবল্যৰ এটা বৰ ভূঁইকপে কেনেধৰণৰ এক পৰিস্থিতিৰ সৃষ্টি কৰিছে আপোনালোকে মন কৰক মানুহে কয় যেতিয়া বোলে আপুনি যাত্ৰা কৰে যেতিয়া আপুনি বাহন এখনেৰে গৈ থাকে তেতিয়া ভূমিকম্পৰ আচলতে অনুভৱটো বুজিব পৰা নাযায় কিন্তু এই দৃশ্যৰ পৰা আপোনালোকে নিশ্চয় মন কৰিছে উৰণ সেতুখন এনেধৰণে আচলতে যেনেধৰণৰ এক জোকাৰণি দেখিবলৈ পোৱা গৈছে আমি দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে বৰ্তমান উৰণ সেতুখন এনেধৰণে কঁপি উঠিছে যাৰ ফলত সেই ৰাস্তাৰে গৈ থকা বাহনসমূহো কঁপি উঠিছে ৰখাই দিবলগীয়া হৈছে কিমান ভয়ংকৰ হ'ব লাগিব আপোনালোকে অনুভৱ কৰিব নিশ্চয় পাৰিছে এই দৃশ্যৰ জৰিয়তে উৰণ সেতুখনত এখনৰ পাছত আন এখন বাহন এনেধৰণে ৰখাই দিয়া হৈছে কিন্তু এতিয়াও দেখিছে আপোনালোকে তাৰ পাছত বহু সময় ধৰি কিন্তু এই কম্পন এনেধৰণেই অব্যাহত থাকিলে যাৰ ফলত জনতাৰ মাজত হাহাকাৰ অৱস্থা এয়া হৈছে দ্বিতীয়টো দৃশ্য এই দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ এই দৃশ্য আপোনালোকে নিশ্চয় মন কৰিছে এই ঘৰটোৰ ভিতৰত 7.4 প্ৰাবল্যৰ বৰ ভূঁইকপটোৱে কেনেধৰণৰ এক পৰিস্থিতিৰ সৃষ্টি কৰিছে আপোনালোকে মন কৰিব দৃশ্যাংশ আপোনালোকে দেখিছে আপুনি নিশ্চয় ধৰিব পাৰিছে 7.4 প্ৰাবল্যৰ এই ভূমিকম্পই ঘৰৰ আচলতে যিসমূহ যাৱতীয় সামগ্ৰী সেইসমূহ সম্পূৰ্ণৰূপে কঁপাই তুলিছে আৰু স্বাভাৱিকতে এনেধৰণৰ এক পৰিস্থিতিৰ যেতিয়া উদ্ভৱ হয় তাত থকা লোকসকলৰ মাজত হাহাকাৰ লগাটো কিন্তু স্বাভাৱিক আমি দৃশ্যাংশ আপোনালোকক দেখুৱাই গৈছোঁ প্ৰথমটো দৃশ্যাংশ আমি দেখুৱালোঁ আপোনালোকক দ্বিতীয়টো দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ উৰণ সেতুখনৰ কিন্তু আচলতে যি এক দৃশ্য ৰাইজে আচলতে তাত থকা তাৰ যিসকল অঞ্চলবাসী তেওঁলোকে যেনেধৰণে এই দৃশ্যাংশ বন্দী কৰিছে ইয়াৰ পৰা এটাই কথা উপলব্ধি কৰিব পাৰি যে উৰণ সেতুখনৰ আচলতে যিটো কম্পন সেই কম্পনৰ পৰা এই কথাও অনুমান কৰিব পাৰি যে সুউচ্চ অট্টালিকাসমূহ যেনেধৰণে তাজপাতৰ দৰে খহি পৰিবলগীয়া অৱস্থা যাৰ ফলত কিন্তু এতিয়াও টাইৱানৰ কেনেধৰণৰ এক হাহাকাৰ এই দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ এয়া হৈছে মেট্ৰ'ৰ দৃশ্য মেট্ৰ'খন আপোনালোকে নিশ্চয় দেখিছে তাত থকা যাত্ৰীসকলৰ মাজত কি এক অস্বাভাৱিক পৰিস্থিতি তেওঁলোকে অনুমানেই কৰিব পৰা নাই যে এয়া আচলতে ভূমিকম্প নে সেই যাত্ৰা পথত থকা কিছু অসুবিধা তেওঁলোকে অনুমান কৰিব নোৱাৰিলে আমি সম্পূৰ্ণ দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ এই দৃশ্য আপোনালোকে মন কৰক এয়া হৈছে অন্য এখন উৰণ সেতু যাত্ৰা কৰি আছে স্কুটাৰ বাইক গাড়ী সকলো দুচকীয়া চাৰিচকীয়া সকলো বাহন এনেধৰণে ৰখাই দিবলগীয়া অৱস্থা কাৰণ তেওঁলোকে কোনোপধ্যে আচলতে নিয়ন্ত্ৰণেই কৰিব পৰা নাই নিজৰ বাহনখন কি এক অভাৱনীয় পৰিস্থিতি আপোনালোকে নিজেই চিন্তা কৰক 7.4 প্ৰাবল্যৰ এটা ভূমিকম্প আৰু এই 7.4 প্ৰাবল্যৰ ভূমিকম্পত
এনে ধৰণে জি খমু উৰণ খেতুৰ ওপৰত আসলতে লাইটস লগোৱা হয় অৰ্থাৎ পোহৰৰ বাবে নিখাৰ ভাগত সেই খমু লাইটসৰ আসলতে জি খমু ডাঙৰ ডাঙৰ আপোনালকে দেখিছে হেই এনে ধৰণে এতিয়া কপি উঠিছে জি কোনো মুহূৰ্ততে আসলতে জি হংকা হেই স্থানৰ ৰাইজৰ মাজত হেই হংকা কেতিয়া দৃশ্যৰ পৰা আমি নিশ্চয় অনুভৱ কৰিব পাৰিছো মেট্ৰত এই সকল যাত্ৰী গৈ থাকোতে আসলতে হঠাৎই কি হল তেওঁলোকে কিন্তু অনুমান কৰিব হয়তো পৰা নাছিল হেই সময়ছোৱাত কিন্তু তার পাছতে যেটা তেওঁলোকে অনুভৱ কৰিছে যে আসলতে ভূমিকম্প আছিল কিয়নো মেট্ৰখনত গৈ থাকোতে আসলতে যেটো মেট্ৰৰ আসলতে জাৰ্ণি এই কথা আমি উল্লেখ কৰিবই লাগিব জাৰ্ণিটো খুব স্মুথ হয় আৰু সেই সময়ছোৱাত আপুনি কোনো পক্ষে ৰিয়েলাইজ কৰিব নোৱাৰে আসলতে যে তেনে ধৰণৰ কিছু অসুবিধাও সৃষ্টি হ'ব পাৰে সেই যাত্ৰা পথত গতিকে মেট্ৰৰে গৈ থাকোতে সেই সকল যাত্ৰীৰ মাজত এনে ধৰণৰ এক অৱস্থা তেওঁলোকে ভূমিকম্পই আছিলে নে অন্য কিবা আছিলে সেই সময়ছোৱাত যদিও বা তেওঁলোকে উপলব্ধি কৰিব নোৱাৰিলে কিন্তু পাছলৈ তেওঁলোকে এই কথা নিশ্চয় গম পাইছে যে সেয়া আচলতে ভূমিকম্পৰ ফলত উদ্ভৱ হোৱা এক পৰিস্থিতি এই দৃশ্যাংশ আপোনালোকে চাওক এই দৃশ্যাংশ আপোনালোকে দেখিছে উড়ণ সেতুখন কেনেধৰণে কঁপিছে আপুনি চিন্তা কৰক যিকোনো মুহূৰ্ততে এই উড়ণ সেতুখন যদি আজি ভাগি পৰিলে হয় তেনেহলে তাৰ ওপৰেৰে গৈ থকা বাহনসমূহ সমান্তৰালভাৱে তাৰ তলৰে গৈ থকা বাহনসমূহ বিভিন্ন যাত্ৰী সেই স্থানেৰে গৈ থাকে তেওঁলোকৰ আচলতে বৰ্তমান আজিৰ তাৰিখত তেওঁলোক জীৱিত হ'ল হয়নে আপোনালোকে নিশ্চয় সেই কথাও অনুমান কৰিব পাৰিছে মুঠতে 7.4 প্ৰাবল্যৰ এটা ভূমিকম্প আৰু এই বৰ ভূঁইকঁপে সম্পূৰ্ণৰূপে তছনছ কৰি গৈছে সমগ্ৰ টাইৱান আমি দৃশ্যাংশ আপোনালোকক দেখিছোঁ এয়া দেখুৱাইছোঁ এয়াই অন্য এক দৃশ্য এটা সুউচ্চ অট্টালিকা প্ৰকাণ্ড এটা অট্টালিকা আপোনালোকে মন কৰক এটা প্ৰকাণ্ড অট্টালিকা প্ৰথমতে হাউলি গৈছে বতাহত যেনেধৰণে গছ হাউলে ঠিক তেনেধৰণে আচলতে এই অট্টালিকাটো হাউলি পৰিছে যিকোনো মুহূৰ্ততে এই অট্টালিকাটো ভাগি সম্পূৰ্ণৰূপে ধ্বংস হৈ যাব আপোনালোকে নিশ্চয় দেখিছে এই অট্টালিকাটোত বিভিন্ন লোকে কিন্তু তাত বাস কৰে 11টাকৈ দৃশ্যাংশ আমি ইতিমধ্যে সংগ্ৰহ কৰিছোঁ আমি দেখুৱাই গৈছোঁ এটাৰ পাছত আন এটা এই সুউচ্চ অট্টালিকাটো এনেধৰণে এতিয়া হাউলি তাতে আচলতে আবদ্ধ হৈ ৰৈছে এতিয়াও হয়তো সেই অট্টালিকাটোৰ ভিতৰত কিমান সংখ্যক লোক আছে এতিয়াও আমি কোনো ধৰণৰ তথ্য লাভ কৰা হোৱা নাই নিহত আহতৰ কোনো ধৰণৰ তথ্য এতিয়াও আহি পৰা নাই আচলতে আহত যিহেতু 50 গৰাকীৰো আচলতে অধিক লোক আহত হোৱাৰ খবৰ এই পৰ্যন্ত লাভ কৰিছোঁ কিন্তু নিহতৰ সংখ্যা এই ঘটনাত আচলতে কিমান এতিয়াও শেহতীয়া তথ্য আমি লাভ কৰা নাই কিন্তু তথাপি আমি আপোনালোকক দেখুৱাই গৈছোঁ আচলতে যিখিনি দৃশ্যাংশ আমি ইতিমধ্যে সংগ্ৰহ কৰিবলৈ সক্ষম হৈছোঁ ইয়াৰ পৰা এটা কথাই নিশ্চয় আপোনালোকেও বুজিব পাৰিছে যে 7.4 প্ৰাবল্যৰ এটা বৰ ভূঁইকঁপে এক হাহাকাৰ অৱস্থাৰ এতিয়া টাইৱানত সৃষ্টি কৰিছে এই দৃশ্য আপোনালোকে মন কৰক এখন পাহাৰ আৰু এই পাহাৰখনেৰে আচলতে নান্দনিক দৃশ্য এই পাহাৰখনৰ যিসমূহ নান্দনিক দৃশ্য সেই যাত্ৰা পথৰে যেতিয়া ৰাইজ যায় তেওঁলোকে খুব সুন্দৰকৈ এই দৃশ্যাংশ তেওঁলোকে উপভোগ কৰি যায় কিন্তু সেই পাহাৰখন এক প্ৰকাৰ খহি আহিছে আমি পাহাৰখনো আপোনালোকক দেখুৱাইছোঁ আৰু এয়া আছে এটা সুউচ্চ অট্টালিকা এই অট্টালিকাটো এনেধৰণে এতিয়া ভাগি পৰিছে এক প্ৰকাৰ যেনেধৰণৰ এক পৰিস্থিতি তাৰ তলত পাৰ্কিং আছিলে পাৰ্কিং এৰিয়াটোত থকা সেইসমূহ বাহন আবদ্ধ হৈ ৰৈছে আৰু এই পাহাৰখনৰ কথা আমি কৈ আছিলোঁ আপোনালোকক আপোনালোকে চাওক এফালৰ পৰা ভাগি আহিছে পাহাৰখন যিকোনো মুহূৰ্ততে আচলতে অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে যিকোনো পৰিস্থিতিতে ভয়ংকৰ আচলতে ঘটনাৰ উদ্ভৱ হ'ব পাৰে আৰু এই ঘটনাৰ পৰা কিন্তু আমি টাইৱানৰ যিসকল লোক তেওঁলোকে যি বৰ্তমান আচলতে পৰিস্থিতিৰ তেওঁলোকে সন্মুখীন হৈছে এই কথা কিন্তু উল্লেখ কৰিবই লাগিব যে অতি আচলতে দুখজনক আৰু যথেষ্ট আচলতে এক শোকাকুল দৃশ্যাংশ আমি যিসমূহ আপোনালোকক দেখুৱাই আছোঁ অতি ভয়ংকৰ বৰ্তমানৰ পৰিস্থিতি টাইৱানৰ কিয়নো এতিয়াও আচলতে যিসকল লোক তাত আবদ্ধ হৈ আছে তেওঁলোকক যদিও বা উদ্ধাৰৰ বাবে বৰ্তমান প্ৰশাসন সষ্টম হৈ আছে কিন্তু যিহেতু 7.4 প্ৰবল্যৰ এটা বৰ ভূমিকম্পই এনেধৰণে টাইৱান আজি কঁপাই গৈছে গতিকে ক'ত কেনেধৰণে কিমান লোক নিহত হৈছে বা আহত যিহেতু 50 গৰাকীৰো অধিক গতিকে প্ৰশাসনেও কিন্তু যথেষ্ট আচলতে গুৰুত্বপূৰ্ণ ভূমিকা ইয়াত পালন কৰিব লাগিব আমি পুনৰ দেখুৱাইছোঁ এই উড়ণ সেতুখনৰ আপোনালোকে দৃশ্য আপোনালোকে মন কৰক বাহন গৈ আছিলে হঠাতে এক ভয়ংকৰ কম্পন আৰু যাৰ ফলত এই উড়ণ সেতুখন যেনেধৰণে কঁপিছে বাহনখনে আচলতে নিজেই নিজৰ গতিপথ নিয়ন্ত্ৰণ কৰিব নোৱাৰা হৈ পৰিল যাৰ ফলত বাহন ৰখাই দিবলগীয়া অৱস্থা টাইৱান জাপান ফিলিপাইনত এইবাৰ সতৰ্কতাবাণী জাৰি কৰা হৈছে চুনামিৰ উপকূলীয় অঞ্চলসমূহত প্ৰশাসন যথেষ্ট সষ্টম হৈ আছে এতিয়া কিয়নো যিকোনো মুহূৰ্ততে আচলতে পৰিস্থিতি অধিক
ভয়ংকর হওয়ারও আশঙ্কা ব্যক্ত করেছে একাংশই।